অধ্যক্ষৰ অখালীন আচৰণ কৈছিল গেট আউট কৰ পৰা পাছ কৰিছা মোক প্ৰশ্ন কৰিবলৈ তুমি কোন স্যার সোমাব পারোনে বলে যেটা কৈছিল তেতিয়া কলে যে অহা আমার যেহেতু ক্লাস এটা যথেষ্ট হয়েছে আমার স্যালারিটোর ক্ষেত্রে অকমান কথা পাতি তেতিয়া কলে যে শিক্ষাতত্ত্ব বিভাগটা যেহেতু এটা গভর্নমেন্ট নহয় তো সেইটার কারণে কি হয়েছে এই বিভাগত স্যালারিটো বহুয়া নহব মই ইলেকট্রনিক্সত তাতখানি বহুত বেশি দিও ইয়াত তুমি সুদিবলগীয়া কোন হয় হু আর ইউ গেট আউট আর আজিয়ে রিজাইন দিয়া যেতিয়া তেও সরি বলে কলো কৈছে তেতিয়া কৈছে যে তুমি কৰপৰা পাস কৰি আহিছা ইয়াৰ পাছতেই সমূহীয়া পদত্যাগৰ সিদ্ধান্ত ললে ধেমাজি মহাবিদ্যালয়ৰ শিক্ষাতত্ত্ব বিভাগৰ ঠিকাভিত্তিক অধ্যাপক লুইট ভূঞা কুশল পেগু আৰু অধ্যাপিকা পূবালী চমুৱাই মহাবিদ্যালয়ৰ শিক্ষক গোটত দিলে লিখিত অভিযোগ আৰু তাৰ পাছৰ পৰিৱেশ এয়া তেওঁলোকে কনট্ৰেক্টুৱেলতে কাম কৰিছে বিভাগটো এতিয়ালৈকে চৰকাৰীকৃত হোৱা নাই গতিকে তেওঁলোকে তেওঁলোকৰ পে হাইকৰ এটা আবেদন লৈ গৈছিলে আৰু সেইখিনি কথা পাতোঁতে অধ্যক্ষই তেওঁলোকক কেইটামান যথেষ্ট আমিও দুখ পোৱা যদিও আমি ব্যক্তিগতভাৱে যোৱা নাছিলোঁ এজন শিক্ষক হিচাপে আমি দুখ পোৱা কথা কৈছে হু আৰ ইউ গেট আউট ক'ৰ পৰা পাছ কৰিছা এইবোৰ আমাৰ শিক্ষক সমাজৰ কাৰণে চৰম অপমানজনক কথা শিক্ষক গোটৰ প্ৰতিবাদত শিক্ষাৰ্থীৰো সমৰ্থন অধ্যক্ষ ডক্টৰ দীপক কুমাৰ নেওগৰ আচৰণৰ বিৰুদ্ধে দীৰ্ঘদিনৰে পৰা জমা হৈ থকা ক্ষোভৰ যেন বহি প্ৰকাশ তাৰ যোগেদি আমাৰ দীৰ্ঘদিনৰে ক্ষোভ আৰু শিক্ষকক কৰা দুৰ্ব্যৱহাৰ এইখিনি প্ৰতিফলিত হৈছে আৰু ধেমাজি মহাবিদ্যালয় শিক্ষক সমাজৰ এটা দীৰ্ঘদিনীয়া বঞ্চিত নিপীড়িত এটা বেদনাই আমাক পীড়িত কৰি ৰাখিছিল প্ৰসংক্ৰমে সেইখিনি কথা মই উল্লেখ কৰিছোঁ অভিভাৱকহীন হৈ পৰা শিক্ষাতত্ত্ব বিভাগৰ ভৱিষ্যত এতিয়া কি হ'ব বিভাগটোৰ নৱাগত শিক্ষাৰ্থীৰ ভৱিষ্যত আৰু এই সমস্যাৰ নিৰসন অধ্যক্ষ কৰিব লাগিব আমি আশা কৰোঁ তেওঁ আগবাঢ়ি আহিব ধেমাজি মহাবিদ্যালয়ৰ স্বাৰ্থত শিক্ষক সমাজৰ স্বাৰ্থত শিক্ষকৰ স্বাৰ্থত আৰু আমি সেইটো আশা কৰিছোঁ গতিকে সমস্যাৰ নিৰসন নিশ্চয় হ'ব আৰু মহাবিদ্যালয়ৰ শিক্ষক গোটৰ আহ্বানলৈ যদি অধ্যক্ষ ডক্টৰ দীপক কুমাৰ নেওগে সঁহাৰি নজনায় তেন্তে কি হ'ব শিক্ষক গোটৰ পৰৱৰ্তী কাৰ্যসূচী ধেমাজি মহাবিদ্যালয় আমি কেয়াৰটেকাৰহে আমি শিক্ষক হিচাপে অধ্যক্ষজন কেয়াৰটেকাৰহে ধেমাজি মহাবিদ্যালয় 65 চনত স্থাপিত কৰিছে ধেমাজি ৰাইজে অক্লান্ত পৰিশ্ৰম ত্যাগ আৰু কষ্ট হৈছিলতাৰ জৰিয়তে গতিকে আমি ৰাইজ অনুষ্ঠানৰ কথাই ৰাইজ অনুষ্ঠানৰ সমস্যা আমি ৰাইজৰ মাজলৈ লৈ যাম তিনিওগৰাকী ঠিকাভিত্তিক অধ্যাপকৰ পদত্যাগৰ পাছত নিশ্চিতভাৱে অসুবিধাৰ সন্মুখীন হ'ব নৱাগতৰ লগতে অধ্যয়নৰত শিক্ষাৰ্থীসকল পাৰিশ্ৰমিক বৃদ্ধিৰ আহ্বানক অশালীন আচৰণেৰে প্ৰত্যুত্তৰ দি সমগ্ৰ শিক্ষক সমাজক অপমানিত কৰা অধ্যক্ষ ডক্টৰ দীপক কুমাৰ নেওগে কি প্ৰতিক্ৰিয়া আগবঢ়াব সেয়া লক্ষণীয় হ'ব কিন্তু তাতোকৈ ডাঙৰ প্ৰশ্নটো হ'ল ধেমাজি মহাবিদ্যালয়ৰ শিক্ষাতত্ত্ব বিভাগৰ শিক্ষাৰ্থীসকলৰ ভৱিষ্যত এতিয়া কি হ'ব অথলে নাযাবনে এটা শিক্ষাবৰ্ষ ধেমাজিৰ পৰা ভৃগু কুমাৰ বৰুৱাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত